কেমিকেলৰ কাম কি হ'ল, কামটো এটা হয় এই ওপৰ পৰ্চনটো লেয়াৰটো গলাই দিয়ে, লেয়াৰটো ঢিলা কৰি দিয়ে। এতিয়া আপোনাৰ আপুনি লগাই দিয়ে চলবেনটো সদায় পাতলাকৈ লগাব লাগে। বেছি মোটাকৈ লগালে আৰু কিছুমান পাইপ ইউজ কৰে নহয়, ইয়ালৈ লগা থাকে, বহুত দূৰলৈ লগা থাকে। লগালে কি হ'ব, এইটো আপোনাৰ গলাই দিব, গলালে কি হ'ব অলপ বেছি হ'ব। সেইটো কাৰণে আপোনাৰ চলবেনটো সদায় অলপ চলবেন লগোৱাটো সদায় আপোনাৰ 360 ডিগ্ৰী এটা মাজত কাটিং হয়। কাটিঙৰ পিছত পাউডাৰটো থাকি যায়, কিন্তু গুড়াটো কেতিয়াবা থাকি গ'লেও ভাল হয়। নিজে চাফা কৰি পেলাই ডিগ্ৰী ৰাউণ্ড কৰি দিলে আপোনাৰ পাইপ চেট ফিটিং দুটাতে লগাই পেলাই ঘূৰাই দিব লাগে। ঘূৰালে বস্তুটো গ্ৰীপ কৰি ধৰি লয়, গ্ৰীপ ভাল কৰে। আপুনি যদি চিধা যদি খুলি লগাই দিয়ে নহয় ওলায়, অলপ ঘূৰাই দিয়ে বস্তুটো গ্ৰীপ বান্ধি যায়।